SEBA নম্বৰৰ বাবে ধনৰ লেনদেন হয় ষ্টুডেণ্টক পইচা লৈ আহিছিল কিন্তু পাছ কৰিব নোৱাৰিলে মই বহুত মানুহৰ পৰা গম পালোঁ যে সেই বস্তুটো হৈ আছে ৰেকেটটো যে চলাব নোৱাৰে তাৰ কাৰণে ব্যৱস্থা লৈছিলোঁ তেতিয়া মোক খেদোৱাৰ কাৰণে এটা অভিযান আৰম্ভ হৈছিলে মোৰচলা আৰক্ষী আহিব যিখিনি ক'বলগীয়া আছে মই ক'ম আৰু লাইভত আছে এই মুহূৰ্তত প্ৰাক্তন অধ্যক্ষ শান্তিকাম হাজৰিকা হাজৰিকা ডাঙৰীয়াকো স্বাগতম জনালোঁ আমাৰ অনুষ্ঠানৰ মাজলৈ আজি আমাৰ জ্যেষ্ঠ সাংবাদিক মুকুটৰে আপোনাৰ কাষ চাপোতে আপুনি এটা ডাঙৰ কথা কৈছে SEBA-ত নম্বৰৰ বাবে ধনৰ লেনদেন হয় হাজৰিকা ডাঙৰীয়া কি ক'ব আপুনি হয় এইটো কথা মই ভাবোঁ সৰ্বজনমিলিত যে SEBA-ত এইটো হয় কাৰণ মই যেতিয়া SEBA-ত জইন কৰিছিলোঁ তেতিয়া মোৰ SEBA-ৰ বিষয়ে বিশেষ আইডিয়া নাছিলে খালি তেতিয়া মোৰ এজন শুভচিন্তকে মোক এখন অসমৰ বিখ্যাত উপন্যাসৰ এটা পৰ্চন দেখুৱাইছিলে য'ত এইটো কথা লিখা হৈছিলে যে কেনেকৈ SEBA-ৰ যোগেদি মানে পৰীক্ষা দি পাছ কৰিব পাৰি পাছত SEBA-টো মই বহুত মানুহৰ পৰা গম পালোঁ যে সেই বস্তুটো হৈ আছে আৰু তেতিয়া সেইটো কেনেকৈ হয় সেইটো মই উলিয়াই পেলাই তেতিয়াই SEBA-ত আমি যিটো হেৰি বুলি কয় কেৰেক্টাৰ ৰিকগনিশ্যন ছফ্টৱেৰ এটা দিছিলোঁ যাতে মেনুৱেলি ডাটা প্ৰচেচিংটো আমি ৰখাই দিব পাৰোঁ আৰু তেতিয়া সেইকাৰণেই আপুনি জানে যে 2013 চনত মোৰ বিৰুদ্ধে যিটো বিষোদগাৰ হৈছিলে সেইকাৰণে হৈছিলে যে যিহেতু পইচা লৈ পাছ পেলাই যিখিনি ষ্টুডেণ্টক পইচা লৈ আহিছিল সিহঁতে পাছ কৰিব নোৱাৰিলে আৰু সেইকাৰণেই ধৰি লওক তেতিয়া মোক খেদোৱাৰ কাৰণে এটা অভিযান আৰম্ভ হৈছিলে পৰীক্ষাৰ ৰিজাল্ট ওলোৱাৰ প্ৰায় এমাহ ডেৰ মাহৰ পিছত সেইটোৱে প্ৰমাণ কৰিছিলে যে ইয়াত মই যিটো কথা কৈছোঁ সেইটোত সত্যতা আছে আৰু এইটো মই তেতিয়া হেৰি বহুতক বুজাইছিলোঁ কিন্তু তেতিয়া কোনেও সেইটো কথা বুজিব নোখোজিলে কাৰণ তেতিয়া সকলো মোৰ ওপৰত ক্ষোভিত হৈ আছিলে আৰু মই সকলো পিনৰ পৰা খালি নিন্দাই পালোঁ কিন্তু এইটো এটা সঁচা কথা আৰু এতিয়া যেনেকৈ টেকন'লজি বাঢ়িছে তেনেকৈ এই পন্থা যিবিলাকে অৱলম্বন কৰে তেওঁলোকৰো টেকন'লজি বাঢ়িছে এতিয়াও নিশ্চয় সেইবিলাক চলি আছে এই বিষয়ে সন্দেহ নাই হাজৰিকা ডাঙৰীয়া বহুত ডাঙৰ কথা কৈছে আপুনি কাৰণ আপুনি প্ৰথমতে উল্লেখ কৰিছে SEBA-ত এই ধৰণৰ কথা হৈ থকাটো সৰ্বজনবিদিত সকলোৱে জনা আৰু আপুনি কোৱাৰ মাজত বহুত পাৰ্থক্য আছে আপুনি যিটো কথা কৈছে হাজৰিকা ডাঙৰীয়া বহুত ডাঙৰ কথা অৱশ্যে আপুনি আজি এই মন্তব্য ND24 আগত কৰাৰ পাছত আমি শিক্ষামন্ত্ৰীক এই সন্দৰ্ভত সুধিছিলোঁ ডাক্টৰ অনুজ পেগুৱেনো কি কয় এবাৰ শুনাই ল'বলৈ বিচাৰিছোঁ যদি সম্ভৱ হয় আমি মানে চাওক মূল কথাটো হ'ল যে ক'ত কি হৈছে এইটো জানিব লাগিব এতিয়া তদন্তটো সম্পূৰ্ণ হ'বলৈ দিয়ক তদন্ত সম্পূৰ্ণ হোৱাৰ পাছত আমি কি কৰিব পাৰোঁ কি কৰাটো উচিত সেইমতে আমি ব্যৱস্থা গ্ৰহণ কৰিম তেখেতৰ হাতত যদি কিবা তথ্য আছে পুলিচক জনাবলৈ মই অনুৰোধ জনাইছোঁ নাই আমি মানে চাওক মূল কথাটো হ'ল যে ক'ত কি হৈছে এইটো জানিব লাগিব এতিয়া তদন্তটো সম্পূৰ্ণ হ'বলৈ দিয়ক তদন্ত সম্পূৰ্ণ হোৱাৰ পাছত আমি কি কৰিব পাৰোঁ কি কৰাটো উচিত সেইমতে আমি ব্যৱস্থা গ্ৰহণ কৰিম তেখেতৰ হাতত যদি কিবা তথ্য আছে এয়া আছিলে শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগুৰ মন্তব্য হাজৰিকা ডাঙৰীয়া আপোনাৰ হাতত যদি কিবা তথ্য আছে আপুনি আৰক্ষীক জমা দিবলৈ তেওঁ এক প্ৰকাৰৰ আপোনাক আহ্বান জনাইছে মোৰ ওচৰলৈ আৰক্ষী আহিব আহিলে মই যিখিনি ক'বলগীয়া আছে মই ক'ম মই কি কৈছিলোঁ আৰু কি কৈছোঁ কাৰণ আজি গোটেই দিনটো মই কিবা এটাও বাইট দিবলগীয়া হৈছে সেইকাৰণে মই সাজু আছোঁ মোৰ ওচৰলৈ আৰক্ষী আহক হাজৰিকা ডাঙৰীয়া কাৰ নেতৃত্বত এই কামখিনি হৈছিল কোনে চলাইছিল এই গোটেই এই ৰেকেটটো কোনে চলাইছিল কিমান ডিটেইলছত নাই মই সাধাৰণতে সেই ৰেকেটটো কোনে চলাইছিলে মই বোলো এইটো অনুসন্ধান কৰি লাভ নাই কাৰণ মই এইবিলাক কথা প্ৰমাণ কৰিবলৈ যথেষ্ট দিগদাৰ সেইকাৰণে মই এইটো ৰেকেটটো যে চলাব নোৱাৰে তাৰ কাৰণে ব্যৱস্থা লৈছিলোঁ লৈ পেলাই 2013 চনত সেইকাৰণে এই ৰেকেটটো চলাব তেওঁলোকে নোৱাৰিলে আৰু তাৰ কাৰণে মোৰ বিৰুদ্ধে যথেষ্ট বিস্ফোৰণৰ সৃষ্টি হ'ল আৰু হৈ পেলাই মোক SEBA-ৰ পৰা আঁতৰাবলৈ বাধ্য হ'ল মানে আপুনিও ষড়যন্ত্ৰৰ বলি হৈ আচলতে SEBA-ৰ পৰা আঁতৰিবলগীয়া হৈছিলে সেইটোতো চবেই জানে মোৰ শুভচিন্তক চবেই সেইটো কথা বিশ্বাস কৰে আৰু আজি সেইকাৰণে আজি 8 বছৰ 9 বছৰৰ পিছত আজি মোৰ গুদিনটোত প্ৰায় 12টা টিভি চেনেল মোৰ ওচৰলৈ আহিছে এইবিলাক কথা সুধিবলৈ ইমান দিনেতো কোনে মোক সোধা নাই যে কি হৈছিলে SEBA-ত যে যাৰ কাৰণে মই এৰি থৈ আহিবলগীয়া হ'ল সেইটো কথা মই সেইকাৰণে কৈছোঁ এইবিলাক কথা সৰ্বজন দিনে চবেই জানে যে এইবিলাক কথা SEBA-ত হয় হাজৰিকা ডাঙৰীয়া সংস্কাৰৰ বাবে SEBA-ত সংস্কাৰৰ বাবে 3খন আয়োগ গঠন কৰা হৈছিল সেই আয়োগৰ প্ৰতিবেদনসমূহ আজিলৈকে কাৰ্যকৰী হ'লনে বাৰু
সেইবিলাক প্ৰতিবেদনো কাৰ্যকৰী কৰাৰ যোগ্যই নাছিলে আৰু সেইবিলাক সাধাৰণতে কাৰ্যকৰী কৰি পেলাই খুব এটা লাভ যে হ'লহেঁতেন মোৰ সন্দেহ। অৱশ্যে সেইবিলাকৰ লগত মই জড়িত নাছিলোঁ, সেইকাৰণে সেইবিলাকত কি হ'ল মই এটা নাজানো। আপুনি উল্লেখ কৰিছিলে এটা বাক্য, আপুনি কৈছিল যে যদিহে সদিচ্ছা নাথাকে তেতিয়াহ'লে সেৱাত সংস্কাৰ কেতিয়াও সম্ভৱ নহয়। আচলতে সঁচাকৈয়ে বৰ্তমানৰ কৰ্তৃপক্ষৰ সদিচ্ছা নাই নেকি? হয়, কাৰণ গোটেই শিক্ষা, কাৰণ আমাৰ অকল শিক্ষা নহয়, আমাৰ সকলো ক্ষেত্ৰতে দেখিছে আমি যথেষ্ট, আমি প্ৰত্যেক ক্ষেত্ৰতে অৰাজকতা দেখিবলৈ পাইছোঁ। আৰু এইবিলাক ৰোধ এইকাৰণেই কৰিব পৰা নাই যে আমাৰ এইবিলাক ৰোধ কৰিবলৈ আমাৰ যিটো সদিচ্ছা লাগে সেইটো নাই। আজি সদিচ্ছা থাকিলে সকলো সমস্যাই সমাধান হ'ব পাৰে, কিন্তু সমাধান এটা কৰিবলৈ আমি বিচৰা উচিত। হাজৰিকা ডাঙৰীয়া, ৰমেশ চান্দ জৈন এটা এনেকুৱা নাম যি নামটোক লৈ এটা বহুত ৰহস্য। 2016 চনৰ পৰা সেই আসনখনত তেওঁ বহিয়ে আছে, কিমান ধুমুহা পাৰ হৈ গ'ল, ব্ৰহ্মপুত্ৰৰ ওপৰেৰে কিমান পানী বাগৰি গ'ল, কিন্তু এখন আসনত এজন মানুহ বহিয়েই আছে। অসমৰ মুখ্যমন্ত্ৰী পৰ্যন্ত সলনি হ'ল, শিক্ষামন্ত্ৰী পৰ্যন্ত সলনি হ'ল, ৰমেশ চান্দ জৈন সলনি নহ'ল। এনেকুৱা কি যাদুদণ্ডিকা আছে জৈনৰ হাতত? নহয়, সেইটো এটা সোধাৰ আগতে আমি কৰিব লাগিব, সেৱা এটা চৰকাৰী অনুষ্ঠান, সেৱাৰ যিজন অধ্যক্ষ সেইজনক চৰকাৰে এপইণ্ট কৰে। আজি সেইকাৰণে যদি চৰকাৰে যেতিয়া তেওঁক এপইণ্ট কৰি ইমান চলাইছে, আমি চৰকাৰক সোধা উচিত কি কাৰণত। দ্বিতীয়তে সেৱা বুলি এইখন এখন বোৰ্ড, বোৰ্ডত সদস্য থাকে, তাত সদস্য চৰকাৰী সদস্যও থাকে, গভৰ্ণমেণ্টৰ বিষয়া থাকে, তেওঁলোকে কি কৰিছে? এতিয়া আচল কথা আমাৰ সমস্যা আছে, আমি প্ৰকৃত হেৰি প্ৰশ্নবোৰ নুসোধো নহয়। এতিয়া সেৱাৰ যিখন বোৰ্ড আছে, সেই বোৰ্ডখন ফৰ্ম কৰিছিল যিখন সেৱা এক্ট তাৰ মতে, তেতিয়া গোটেই গাঁথনিটোৱে বেলেগ আছিলে। এতিয়া সেই হিচাপে সেৱাৰ ধৰি লওক এই যিখিনি এক্ট আছে, এক্টৰ যিখিনি নিয়মাৱলী আছে, তাতো যথেষ্ট হেৰি সংশোধনৰ প্ৰয়োজন আছে। মই গোটেই সংশোধন মোৰ দিনত দি পেলাই কৈছিলোঁ যে আপোনালোকে এইখিনি সংশোধন কৰক, কোনো একশ্যন নল'লে। তাৰ ফলত এতিয়া কি হৈছে, সেৱাৰ মই জানো যে বেছিভাগ মিটিঙতে কোনো গভৰ্ণমেণ্টৰ নমিনি নাহে এটেণ্ড কৰিবলৈ। সেইকাৰণে গভৰ্ণমেণ্টে নিজেই খবৰ ৰাখিছে জানো সেৱাৰ ভিতৰত কি হৈ আছে। যেতিয়া তেতিয়া তেওঁলোকে এতিয়া তদন্ত কৰিম বুলি ক'লেই নহ'ব নহয়, তেওঁলোকে জানিছে যে সেৱাত যদি ভিতৰখন তাৰ গাঁথনিটোত বহুতখিনি সমস্যা আছে, সেই সমস্যাবোৰ সমাধান কৰিবলৈ তেওঁলোকে এনে কিবা চেষ্টা কৰিছে, চৰকাৰে একো কৰা নাইকিয়া। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা।